দর্শক সকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ স্বাস্থ্য খণ্ডৰ লাজ লগা স্বৰূপটো আজিৰ দিনটোত টাইমিটৰ দৰ্শকসকলৰ আগত উদঙাই দিম। ৰাজ্যিক চিকিৎসালয়ত কি চলে? নাৰ্ছ চিকিৎসকৰ অভাৱত এবাৰ প্ৰসূতিক চিকিৎসালয়ৰ পৰা ঘৰলৈ উভতাই আনিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ল আৰু তাৰ পাছতেই প্ৰসূতিয়ে ঘৰতেই প্ৰসৱ কৰিবলগীয়া হ'ল সন্তান। আৰু এই ঘটনা সংঘটিত হৈছে কলকাতাত। ৰাজ্যখনৰ স্বাস্থ্য বিভাগে বিভিন্ন সময়ত স্বাস্থ্য বিভাগৰ বিষয়ববীয়াই হওক অথবা বিভাগীয় নেতা মন্ত্ৰীয়ে হওক বিভিন্ন সভায় সমিতিয়ে স্বাস্থ্য বিভাগৰ উন্নয়নৰ কথাকৈ ডিঙিৰ শিৰ ফুলাই ভাষণ দিয়া পৰিলক্ষিত হয়। কিন্তু প্ৰকৃতাৰ্থত ৰাজ্যৰ একাংশ চিকিৎসালয়সমূহত কি চলিছে সেয়া আজিৰ দিনটোত উদঙাই দিম। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। ৰাজ্যৰ স্বাস্থ্য বিভাগৰ ফুপুৰা স্বৰূপটো আজিৰ দিনটোত টাইম এইটৰ দৰ্শকসকলক দেখুৱাম। বিভাগীয় কৰ্তৃপক্ষই কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ। কোপাধিলা স্বভাৱ ৰাজ্য চৰকাৰৰ স্বাস্থ্য বিভাগৰ। চিকিৎসক নাৰ্ছৰ অভাৱত ঘৰলৈ লৈ আহিবলগীয়া হ'ল প্ৰসূতি। এইখন ৰাজ্যৰ এটা প্ৰান্তৰ খবৰ এয়া। জনিয়া ৰাজ্যিক চিকিৎসালয়ত নাই চিকিৎসক, নাই নাৰ্ছ অথবা নাই স্বাস্থ্যকৰ্মী। স্বাস্থ্যকৰ্মী, নাৰ্ছ আৰু চিকিৎসকৰ অভাৱত প্ৰসূতিক লৈ আহিবলগীয়া হ'ল ঘৰলৈ। প্ৰসৱ বেদনাত ছটফটাই থকা এগৰাকী প্ৰসূতিক ৰাজ্যিক চিকিৎসালয়ৰ পৰা উভতাই লৈ আহি স্বাস্থ্যকৰ্মীৰ অভাৱত ঘৰতেই সন্তান প্ৰসৱ কৰোৱাবলগীয়া হ'ল। নিজৰ খেয়াল খুচিমতে চিকিৎসালয়লৈ আহে ডক্টৰ হাছান ৰফিকুল। এতিয়া ডক্টৰ হাছান ৰফিকুলৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন হৈছে। প্ৰশ্ন উত্থাপন হৈছে স্বাভাৱিকতেই, এনেধৰণৰ চৰকাৰী চিকিৎসকৰ বিৰুদ্ধে ৰাজ্য চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰিব? অনিয়মীয়া কৰ্তব্য আৰু অমাৰ্জিত ব্যৱহাৰৰ অভিযোগ চিকিৎসকগৰাকীৰ বিৰুদ্ধে। ৰাজ্যিক চিকিৎসালয়খনত এতিয়া এনেধৰণৰ ঘটনা সংঘটিত হোৱাত সম্প্ৰতি সমগ্ৰ বিষয়টোক লৈ চৰ্চা আৰম্ভ হৈছে। বিভাগীয় কৰ্তৃপক্ষই বহু অভিযোগ দিয়াৰ পাছতো কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন হৈছে। যুটীয়া সঞ্চালকৰ লগত চিকিৎসকগৰাকীৰ সু সম্পৰ্ক থকাৰ বাবে কৰ্তব্যত গাফিলতি কৰাৰ অভিযোগো একাংশ লোকে উত্থাপন কৰিছে। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। চিকিৎসক নাৰ্ছৰ অভাৱত ঘৰলৈ আনিবলগীয়া হ'ল এগৰাকী প্ৰসূতিক আৰু ঘৰতেই স্বাস্থ্যকৰ্মীৰ অনুপস্থিতিত প্ৰসৱ কৰোৱাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ল। জনিয়া ৰাজ্যিক চিকিৎসালয়ত নাই চিকিৎসক, নাই নাৰ্ছ। স্বাস্থ্যকৰ্মীৰ অভাৱত ঘৰতেই সন্তান প্ৰসৱ কৰিবলগীয়া ঘটনা পোহৰলৈ অহাৰ পাছতেই সম্প্ৰতি ৰাজ্যজুৰি সমগ্ৰ বিষয়টোৱে চৰ্চা লাভ কৰিছে। যুটীয়া সঞ্চালকৰ সৈতে সু সম্পৰ্ক থকাৰ সুবাদতেই কৰ্তব্যত গাফিলতি কৰে চিকিৎসকে, এই অভিযোগো উত্থাপন হোৱা পৰিলক্ষিত হৈছে। আৰু অনিয়মীয়া কৰ্তব্য আৰু অমাৰ্জিত ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে চিকিৎসকৰ বিৰুদ্ধে। মন্তব্য আছে টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত মন্তব্য শুনাই লৈছে। জনিয়া মেডিকেলৰ বাউণ্ডাৰীৰ লগতে মোৰ ঘৰটো আজি মোৰ বোৱাৰীটোক লৈ গ'লোঁ মেডিকেলত। এটা মানুহো নাই, ডক্তৰো নাই, নাৰ্ছো নাই। লৈ গ'লোঁ তাতে কোনোবা বৰ এটা ডাক্তৰে ফোন কৰি ক'লাক বুলি ৰেফাৰ কৰি দিলোঁ। ৰেফাৰ যে কৰি দিলাক, কাগজটো তোমাক দিব লাগিব। মই কেইটামান বজাৰত যাই মানুহক ক'লোঁ, মানুহকেইটা এতিয়া আহিলাক, মই ঘূৰাই পেচেণ্টটো মোৰ ঘৰতে লৈ আহিলোঁ। এতিয়াও মোৰ ঘৰতে আছে পেচেণ্টটো। কি অৱস্থা? অৱস্থা বৰ বেয়া। এতিয়া কি কৰিব? এতিয়া কি কৰিম মানে, যদি মৰে এতিয়া কাৰ কাৰ ডিউটি আছে এইবিলাক আপোনালোকে চাব লাগিব। এইটো মেডিকেল হয় না আৰু বেলেগ কিবা হয়, চৰকাৰৰ কিবা ঘৰ হয়? চৰকাৰক কি আহ্বান জনাব? চৰকাৰক এইটোৱে আহ্বান জনাইছোঁ, চৰকাৰে যে মানুহক যে পইচাই দি যে ইয়াতে ডক্টৰ বনাই ৰাখিছে আৰু নাৰ্ছ বনাই ৰাখিছে, সেই মানুহজন ক'ত গ'লাক, এই মানুহবিলাক ক'ত গৈছে? নহ'লেতো গেটৰ সন্মুখত চাইনবোৰ্ড লেখ ফাৰাক চিল বোলে নাই ইয়াতে আজি অসুবিধা আছে। মই বৰপেটাত লৈ গ'লোঁ হয়, হেঁত ধৰি মোৰ বোৱাৰীটোক ঘৰতে মৰ পাতিছোঁ। ডেলিভাৰী ৰাখে না, ঘূৰিয়ে দে, জাগাই জাগাই ফোন কৰে মই ৰ ডাক্তৰ গঠন, বড় বড় ডাক্তৰ গঠন ফোন কৰে, তাতে ডেলিভারি ঘুরাই দিছে। মানুষ তো একটাও যায় না, চাপেই নেই মানুষ, একটা মানুষও চাপার দেয় না ওই মরিয়মে। আরো মরিয়ম কোন হয়? ওই মেডিকেলের চৌকিদার। কোনটো মেডিকেল? জনিয়া মেডিকেল। পিছত পেশেন্টটো কোথা আছে? পেশেন্টটো আমার ঘর। তাতে ডেলিভারি নহল? ইয়াতে হবো নাকি ডেলিভারি? আপনার কি হয় পেশেন্ট? ফুলার বউ।